Mira la. এইবাৰতে গেমটো খেলি থকা সময়তহে কল কৰিবলৈ পাৰে, তাৰ চাগে নেট পেক শেষ হ'ল, সেইটো কাৰণে কল কৰিছে। চালা, কলটো ৰিচিভ কৰোঁ নে নকৰোঁ, উপায় নাই আৰু, কি সময়ত যে কল কৰিব। হেল্ল', কি হ'ল ক, হাগি আছিলি নি? কলটো ৰিচিভ কৰিবলৈ ইমান সময় লাগেনে? নাই নাই, চিনেমা হলত আছোঁ। কিয়? চিনেমা হলত কি লকডাউন খুলি দিলে নি? অঁ দিছেতো, মোৰ কাৰণে দিছে অকল খোলা, তহঁতৰ কাৰণে নহয়। পাগল হ'লি নি তই? চালা, কুকুৰৰ পোৱালি, পাগল তইনে মই? লকডাউন দি আছে ঘৰত থাকিবলৈ, আৰু ঘৰত নাথাকি মই ক'ত থাকিম? হা, ভেবৰে খোৱা। আৰে কি কৰিবি অ', এই 3-4 দিনে নাযায় নোপোৱাই লাগিছে, 21 দিন লকডাউন কেনেকৈ থাকিম বাৰু ঘৰত? ঘৰত খেতি কৰ, কিমান কাম আছে ঘৰত, ঘৰৰ বাৰীখনকে চাফা কৰ, ঘৰৰ পিছফালে চব্জি খেতি কৰ, কাম কৰোঁ বুলি ক'লে কিমান আছে, কামৰ কি অভাৱ আছে নেকি, খেতিকে কৰ তই। তই পাগল হৈছ নেকি? খেতি মই খেতি কৰিম মই? অঁ, এতিয়া দেশৰ মানে খেতিয়কবিলাক পাগলহে হ'ল, খেতি কৰাখিনি মানুহখিনি মানে পাগল। আৰে তই সেইবিলাক বাদ দে না, বেলেগৰ কি লাভ হৈছে কি নহৈছে মই কিন্তু নাজানো, এই মেৰিগ'ল্ড বিস্কুট যে ডাঙৰ মেৰিগ'ল্ডটোত সেইটোত যে 22টা ফুটা থাকে সেইটো কিন্তু গম পালোঁ, আৰু লগতে এই সৰু মেৰিগ'ল্ডটোত যে সেইটোত যে 17টা ফুটা থাকে সেইটোও গম পালোঁ। মজা। আৰু শুন না, আমাৰ ঘৰত মানে এই মাইকী গৰু এজনী আছে, বিৰাট চেনী, দুদিন পিছে পিছে বয়ফ্ৰেণ্ড হ'লায়ো। ঐ শুন, তই ঘৰত থাকি থাকি মই কৈছোঁ তই পাগল হ'লি, তই এই লকডাউন খোলাৰ পাছত গৈ তোৰ দিমাগটো অলপ ডক্টৰক দেখাই আহিবিগৈ, বুজিছ? অ' আৰু এটা কথা শুন আকৌ, আজি মোলৈ হোৱাটছআপত এটা মেছেজ আহিলে, বিৰাট এটা ডাঙৰ কথা গম পালোঁ কিন্তু। কি? এই আমাৰ কৰোণা ভাইৰাছ যে, কৰোণা ভাইৰাছ এই গোবৰে নাইকিয়া কৰি দিয়ে। কি ক'লি? চালা, ৱৰ্ল্ডৰ ইমানবোৰ চাইণ্টিষ্টে মেলি তোৰ সেই কৰোণা ভাইৰাছৰ এণ্টিডট উলিয়াব পৰা নাই, তই হোৱাটছআপৰ সেই ফৰৱাৰ্ডিং মেছেজত মানে তই কৰোণা ভাইৰাছৰ এণ্টিডট পাই গ'লি। হা, গোবৰে চালা কি তোৰ এই কৰোণা ভাইৰাছ খেদিব, কৰোণা ভাইৰাছ তই কি বাংলাদেশী পাইছ? কৰোণা ভাইৰাছ গ' বেক বুলি ক'লে কৰোণা ভাইৰাছে গুচি যাব, এইবিলাক এই এৰিবলৈ হ'ল, বুজিছ? এইবিলাক কথাৰ পৰা, এই উৰা বাতৰিৰ পৰা এদিন তহঁতেও কিন্তু মৰিবি, সঁচাকৈ মৰিবি। কৰোণা ভাইৰাছ গ' বেক, গোবৰে চালা সি কৰোণা ভাইৰাছ খেদিব। আৰে তই সম্পূৰ্ণ কথাটো শুনি ল না, তাৰপিছত ক'বি। মই আজি বজাৰলৈ গৈছিলোঁ, হাতত কি কৰিলোঁ, গোবৰ অলপ সানি গ'লোঁ। গোবৰ যেতিয়াই সানিলোঁ, ইমানেই গোন্ধ ওলাইছে, মানুহে মোৰ ওচৰত এই 1 মিটাৰ কি 3 মিটাৰলৈকে মোৰ ওচৰলৈ অহা নাই, হৈ গ'ল নে ছ'চিয়েল ডিষ্টেঞ্চ? তাৰপাছত ধৰি ল, গোবৰ লাগি আছে মোৰ হাতত, মইতো মানে চাধা চিগাৰেট বিড়ি খাওঁ, এইবিলাক খাব নোৱাৰা হ'লোঁ গোবৰ লাগি থকাৰ কাৰণে, সেইটো হ'লনে উপায় এটা লাভ? আৰু তাৰপিছত কি হ'ল, তাৰপিছত ধৰি লওক মোৰ এটা আদত আছিলে, এই হাতটো বাৰে বাৰে মুখলৈ গৈ থাকে, এতিয়া হাতত গোবৰ লাগি আছে মুখলৈ নিবি কেনেকৈ হাতখন, এই হ'লনে সেয়া ছেফটি ডিষ্টেঞ্চ? তাতকৈ ডাঙৰ উপকাৰ এতিয়াতো কি হ'ল গম পাইছে নাই, মই ঘৰলৈ আহি অইনদিনাখন হাতখন নোধোৱাকৈ ভাত পানী খাওঁ, আজি আকৌ আধা ঘণ্টা হাতখন ধুব লগা হৈছে গোন্ধ মাৰিবলৈ গোবৰত, হৈ গ'লনে সেইটো ছেফটি? তই ভাবিছ নি, গোবৰে কৰোণা ভাইৰাছ খেদি দিয়ে? আৰে গোবৰৰ মেইন মেডিচিন, গোবৰক চবেই হাতত লগাই দিয়ক না, ছ'চিয়েল ডিষ্টেঞ্চ একদম পূৰা ফাটাফাটি চলি যাব। হে,